তোমার কোনোবা ককাই ভাই নাই? কোনো নাই, মই দেউতার একমাত্র সোয়ালি। কি মানে? নাই, কিবা এটা ভাল লগা ভাবি আছো। সরি, মই আহো। কিয়? কিয় মানে? নহয় নহয়, ঠিকে আছে, বলা, মই তোমাক আগবঢ়াই দিওঁ। আপুনি? নাই নাই, নালাগে, মই। কিন্তু কিয়? এটাতো তুমি, মোৰে দায়িত্ব। এছএমএছ হ'লনে? শুন, মই আৰু ঘৰত থৈ আহোঁ, তই অফিচ বন্ধ কৰি ঘৰলৈ যাবিগৈ দেই। অ' বাইদেউ, আই মিন টু চে, অলপ কেয়াৰফুলি যাব দেই। কিয়? নাই, ক'ৰবাত ক'ৰবাত পানী হৈছেতো, সি তাকে কৈছে, বলা। যাওঁ, বাই। শুনিছিলো বৰষুণৰ বতৰত মইনা নুঠে মতো, এওঁলোক দেখোন য'তে ত'তে উঠে। হাই হাই, কি বতৰ বুলি সেইটো চুইচ অফ কৰি থৈ দিছে। এইটো বতৰত ৰাতি 10টা বজালৈ বাহিৰত থাকিলে আমাৰ কি চিন্তা নহয়? এছ এম এছ, সি ক'লৈ গৈছে? গৈছে, আগবঢ়াই থবলৈ গৈছে। কি ক'লি? তই দেখোন কিবা কামত ওলাই যোৱা বুলিহে কৈছিলি। অ' কামতেতো গৈছে। অ' দাদা, আই মিন টু চে, অফিচলৈ বাইদেউ এজনী আহিছিল নহয়। অফিচলৈ আহিছিল? পানী দেখিছে মূৰৰ ওপৰ পাইছে। ওচৰৰ দোকান পোহাৰ মানুহ কি বুলি ভাবিব? এ কি ভাবিব, ভাবিছে আই মিন টু চে, ওচৰ পাজৰ মানুহে মোক সেইপিনে গ'লে ফিচিঙা ফিচিং কৰে। ৰহ, কি ক'লৈ গৈছে কৈ যোৱা নাই। এ যাব দিয়ক, কিন্তু বাইদেউৱে কোৱা শুনিছো ঘৰ হেনো বেলতলাত। বেলতলাত? লক্ষীমপুৰ নগাঁও ডিব্ৰুগড়ৰ পানী ঘোটালি এবাৰ বেলতলাত সি ৰাসলীলা আৰম্ভ কৰিছে। বাদ দিয়া বাদ দিয়া, তাৰ দ্বাৰা আৰু একো নহ'ব। এছ এম এছ, গেটত তলা লগাই দে। অ'কে, কালিলৈ লগ পাম, বাই। অ'কে, বাই। বাই বাই বাই। কি হ'ল, এনেকুৱা আচৰিত হৈ চাই আছা যে? আজি আৰু নকবা নব। কি ক'ব লগা আছে মোক কক, কক আমাৰ এই মতাবোৰক কক। ষ্টুপিড, কথাটো তহে ঘৰত ক'ব লাগিছিল। এতিয়া এনেকুৱা এটা বতৰত তেওঁক আৰু অকলে যাবলৈ দিব পাৰি নেকি নব? নে তুমি কি কোৱা প্ৰতাপ দা? নীলাজ। কি? অ' লাজ, এই লাজটো কৰিবই, হাজাৰ হওক, অসমীয়া ছোৱালীটো। কিন্তু এতিয়া আৰু চিন্তা নাই, ঘৰলৈ গ'লোঁ, দেউতাকৰ লগত গৰম গৰম পকৰি খাই আড্ডাও মাৰিলোঁ, আৰু তাইতো মোক ঘৰতো থৈ গ'লহি। থৈ গ'ল কিয়? শিকলি এডাল পিন্ধাই একেবাৰে ৰাখি থ'ব লাগিছিল। এই ৰাখিব ৰাখিব, শিকলিও পিন্ধাব, একেবাৰে সোণৰ শিকলি। তোমালোকেতো নাজানা মেণ্ডি কাৰ ছোৱালী। আই মিন টু চে, মেণ্ডি বৰ আচৰিত আচৰিত নাম। জিন্তু দা, কাৰ ঘৰৰ ছোৱালী? এছ এম এছ, কাৰ ছোৱালী আমাক কিয় লাগিছে? মেণ্ডিৰ বাপেক হ'ব আৰু কোনোবা জিকা আলু ভেন্দি। এ বাদ দিয়াহে তোমাৰ জিকা, মই কি কৈছিলো যে ফিউচাৰ হৈছে 2020। আৰে ফৰমেট কিয় খোলাম? এতিয়া দেখিলাতো মই একেবাৰে ছিক্সাৰ মাৰি থৈ আহিছো। আৰু মেণ্ডি, মেণ্ডি মই মৰমতে দিয়া নাম, এতিয়া আৰু মন্দাকিনী মন্দাকিনী বুলি মাতিব পাৰি নেকি? মন্দাকিনী মানে মন্দাকিনী বৰা, সেই বিৰাজ বল্লভ বৰাৰ একমাত্ৰ ছোৱালী। বুঝছা জিতু, আমার মাজনী যেটা ছমাহমান বয়স হয়েছিল তেতিয়া মই তাইৰ মাকক হেৰুৱাইছিল। তাৰপিছত মোক বহুতে দ্বিতীয়বাৰ বিবাহৰ কাৰণে কৈছিল, কিন্তু মই কৰোৱা নাছিলো। বুঝছা কিয় জানানে? নিশ্চয় আপোনাৰ ছোৱালীৰ ভৱিষ্যতৰ কথা ভাবিয়ে চাগৈ। ন, ইউ আৰ ৰং,
ৰেখা মানে আসলে মাজনী মাকৰ নিচিনা এগৰাকী ছোৱালী মই বিচাৰিয়ে নাপালো। গতিকে বাহ, আপোনাৰ আৰু মোৰ চৰিত্ৰটো সাংঘাতিক মিল আছে খুৰাদেউ। ময়ো আজিলৈকে কোনো ছোৱালীকে এনেকৈ ঘৰ আগবঢ়াই থবলৈ অহা নাই, কিয় জানে? কিয়? আসলে তুমি এনেকুৱা বেয়া বতৰত কোনো ছোৱালী লগ পোৱা নাই যেন পাইছো। নো, ইউ আৰ ৰং। আসলে যাক দেখিলে ঘৰত আগবঢ়াই থবলৈ মন যায় তেনেকুৱা এজনী ছোৱালী মই আজিহে প্ৰথম লগ পাইছোঁ। কি? চৰি, কথাটো কিন্তু সঁচা খুৰা দেউ। বিৰাজ বল্লভ বৰাই তোৰ লগত এইবোৰ চুপুটি মাৰিব কথা ক'বলৈ আহিছ? বিশ্বাস হোৱা নাইতো। অ'কে, হেল্ল' খুৰাদেউ। অঁ, আপুনি ঠিকেই ধৰিছে কিন্তু। ঘৰত? অঁ, চিন্তাটো কৰিবই দিয়কচোন। মানে প্ৰতাপদা মানুহটো অলপ কম ধতোৱাটো। নাই, খোৱা বোৱানো আৰু কি কথাটো, আজি নাখালো কাইলৈ খাম। অঁ, সঁচাকৈ কৈছোঁ। গুড, তেতিয়া লাঞ্চলৈকে আহিবা, আমি ৰৈ থাকিম। কি, মেণ্ডিয়ে ৰান্ধিব নাজানে? তাতনো কি হ'ল, শিকিব আৰু লাহে লাহে। ঠিক আছে খুৰাদেউ, গুড নাইট। বৃষ্টি, জানা নবৌ, কথাটো সঁচা, তেখেতে ইয়াক লাঞ্চলৈ মাতিছে। যিটো ইমান ডাঙৰ মানুহৰ লগত এইবোৰ ধেমালি কিন্তু ভাল নহয়। তাতো ধেমালিৰ কথা ক'ৰ পৰা আহিল, আকস্মিকভাৱে ছোৱালী এজনীক লগ পালো। দেউতাকেও বৰ সহজভাৱে কথাবোৰ পাতিলে, আৰু মইতো ডাঙৰ মানুহ বুলি বহুত কিবা কিবি আশাত তেওঁলোকৰ ঘৰত সোমোৱাগৈ নাই নহয়। এটা কথা মনত ৰাখিবা নবৌ, মই যিয়ে নকৰোঁ কিয় তুমি আৰু প্ৰতাপদাই লাজ পাবলগীয়া কিন্তু কোনো কামেই নকৰোঁ কেতিয়াও। শুনিলেতো? মোৰ সেই ছোৱালীজনীৰ বাবেহে বেয়া লাগিছে, কাৰণ ইয়াৰ পিছ অভাৰতকৈ বেছি খেলাৰ অভ্যাস নাই।